ও শান্তি আশীৰ্বাদ দিয়ক আৰু আশীৰ্বাদ লওক অভিশাপ নিদিব আপুনি নিবিচাৰিলেও অভিশাপ আপোনাৰ সন্মুখত আহি হাজিৰ হ'ব গতিকে সাৱধান যেতিয়াই যেতিয়াই আপোনাৰ জীৱনলৈ বহুত বেয়া সময় আহে সময় আনে ব্যক্তিয়ে সম্বন্ধই যিমানেই তেওঁ আপোনালৈ বেয়া দিন নানক কিয় বেয়া সময় নানক কিয় আপোনাৰ মুখৰ পৰা যেন কেতিয়াও কোনো কাৰণত অভিশাপ নোলায় এতিয়া মই আলোচনা কৰিব বিচাৰিছোঁ অভিশাপ মানে কি অভিশাপ মানে কি জানেনে সেই যেতিয়া মানুহে আশীৰ্বাদ আৰু অভিশাপ এই দুয়োটা হৈছে হাই ভাইব্ৰেচনেল পজিটিভ আৰু নিগেটিভ থটছ দেই হাই ভাইব্ৰেচনেল যিটো ক'লে লাগি যোৱাৰ নাইন নাইণ্টি নাইন পাৰ্চেণ্ট সম্ভাৱনা থাকে সেইবাবে আজিৰে পৰা আপুনি নিজে নিজক প্ৰতিজ্ঞা কৰক যে মই কেৱল আশীৰ্বাদহে দিম কেতিয়াও মই অভিশাপ নিদিওঁ কাৰণ আপুনি অভিশাপ দিয়াৰ লগে লগে সেই অভিশাপৰ যি শব্দ যি প্ৰকম্পন সেয়াই প্ৰথমতে আপোনাক আক্ৰমণ কৰিব তাৰপিছত যিজনক আপুনি দিছে তেওঁ অলপ দেৰিকৈহে পাবগৈ সেইবাবে আপুনি আজি জানি লওক যে মই কেৱল আজি আশীৰ্বাদহে দিম আজি আপুনি থিৰাং কৰক আপুনি সিদ্ধান্ত লওক মই দিলে কেৱল আশীৰ্বাদহে দিম কেতিয়াও মই অভিশাপ কাকো নিদিওঁ কাৰণ অভিশাপে প্ৰথমতে মোক তচ নচ কৰি পেলাব দেই গতিকে সম্বন্ধ সম্পৰ্কত আছে বিভিন্ন প্ৰব্লেম থাকিবই থাকিব অভিশাপ মানে এনেকুৱা নহয় বহুত ডাঙৰ কথা যে কিবা বহুত ডাঙৰকৈ আমি বেয়াকৈ কৈছোঁ নহয় যদি সূক্ষ্মতকৈ সূক্ষ্ম বেয়া কথা এটা আমি চিন্তা কৰি পেলালোঁ কাৰোবাৰ বিষয়ে সেয়াও অভিশাপ হ'ব পাৰে হয়নে মই এটা ৰিচেণ্টলি এটা মই কেচ ষ্টাডি কৰিছিলোঁ সেই কেচ ষ্টাডিটোক ওলাইছিলে যে এগৰাকী এগৰাকী সন্তান তেখেতৰ মাতৃয়ে ফোন কৰিছিলে তেখেতৰ মাতৃয়ে ফোন কৰোঁতে মোক কৈছিল যে মোৰ ল'ৰাই খুব বেছি মদ্যপান কৰে আৰু কেতিয়াৰ পৰা কৰে বুলি কণ্টেক্ট হৈছে নাই ডেকা কাদৰ পৰাই কৰে তাৰপিছত বিবাহ বা বাৰু হ'ল আৰু বিবাহ বাৰু হোৱাৰ পিছত দেখিছে তেওঁৰ যেতিয়া স্ত্ৰীয়েও গম পালে যে এওঁ সদায় মদ্যপান কৰে তাৰপিছতে তেওঁৰ জীৱনটো আৰু বিষময় হ'বলৈ আৰম্ভ কৰিলে যিজন ল'ৰাই ৰাতি অকল মদ্যপান কৰিছিল সি দিনতো কৰিব ল'লে আৰু লাহে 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 এটা সন্তান জন্ম হ'ল আৰু তাৰপিছত দেখিলে আৰু সেই দিনে ৰাতি মদ্যপান কৰিবলৈ আৰম্ভ কৰিলে আচ্ছা এতিয়া কথাটো হৈছে যে মনলৈ মোৰ প্ৰশ্ন আমাৰ তেওঁলোকৰ প্ৰশ্ন এইটোৱেই যে কিয় দিনক দিনে বাঢ়িহে গ'ল আমিতো তাক একো হেৰি কৰা নাই আমিতো তাক কেতিয়াও আমিতো তাক ভাল কৰিবলৈ চেষ্টা কৰোঁতে কৰোঁতে সি দেখোন আৰু বেছি বাঢ়িহে গ'ল মই ইয়াৰ ভাবাৰটোতো ক'ব বিচাৰিছোঁ যে আমি কি কৰোঁ জানেনে যেতিয়া আমাৰ কিছুমান আমাৰ ঘৰখনতে দেই মই সেইটো কথা ল'বৰ পিছতে আমাৰ ঘৰখনতে দুটা চন সন্তান আছে চাবচোন আপুনি নিজে ষ্টাডি কৰিব আপোনাৰ ঘৰত যদি সন্তান আছে কোনোবাটো খুব বেছি খঙাল আৰু কোনোবাটো শান্ত তাৰপিছত আপুনি লাহে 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 আপুনি দেখিব খঙালটো খঙাল হৈ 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 গৈ আছে বেছিয়ে খং উচ্চ শিখৰলৈ পাই যাবগৈ আৰু শান্তটো শান্ত হৈয়ে গৈ আছে কিয় কওকচোন একে সৰু কথা এটা আছে তাৰ কাৰণ যেতিয়া আমি সিহঁত দুটাৰ বিষয়ে বেলেগৰ আগত যেতিয়া প্ৰেজেণ্ট কৰোঁ তেতিয়া কি কওঁ এই ই বৰ অস্থিৰ বৰ খং তাৰ বৰ খং তাৰ বৰ খং কওঁতে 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 আমি মুখৰে যি শব্দ কৈছোঁ আমি ভাবোঁ কৈছোঁহি একো নহয় নহয় সেই কওঁতে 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 সেই শব্দই তাক আৰু এনাৰ্জেটিক কৰে তই আৰু খঙাল হ আৰু খঙাল হ আৰু খঙাল হওঁতে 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 সি কি হৈ গ'ল তাৰ খং সুপ্ৰিম পৰ্যায়ত পাইছেগৈ আৰু আনটোৰ কথা কি কওঁ নাই ই বহুত শান্ত এই জন্মৰ পৰাই বৰ শান্ত ই বৰ আজ্ঞাকাৰী আৰু তেওঁ আজ্ঞাকাৰী হ'বলৈহে আৰম্ভ কৰিছে কোৱাৰ ভাবাৰ্থ এইটোৱেই যে যিজনে মদ্যপান কৰে বেয়া কৰ্ম কৰে কিবা কৰে তেওঁক যদি যেতিয়া আমি একেলেথাৰীয়ে যেতিয়া আমি শুই উঠাৰ পৰা লৈ সন্ধিয়ালৈকে সেইটো যেতিয়া মোৰ মগজত চলি থাকিব ই মদাহি হ'ল ই মদ খায় ই অমুক ই তমুক মানুহৰ ফোন আহিলেও ভোন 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 ভোনকৈ সেইটোৱে কথা জাকে তাকে নকয় আকৌ যদি পৰিয়ালৰ মাজতে চলি থাকিব ভোন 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 তাৰপিছত বিয়া হ'ল ঘৈণীয়েকো ক'বলৈ আৰম্ভ কৰিলে ইটো মদেই খায় আৰু অকল ক'বলৈ আৰম্ভ কৰা নহয় ফোনত চবৰ লগতে কথা পাতিবলৈ আৰম্ভ কৰিলে তেওঁৰ বিষয়ে কওঁতে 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 কি হ'ল এদিন গৈ পেলাই যি তাৰমানে এইটোৱে ক'ব বিচাৰিছোঁ তেওঁৰ যি আছে আপুনি সেইটো কথা ঘৰত এক্সপেৰিমেণ্ট কৰি চাব পাৰে আপোনাৰ ঘৰত যদি সন্তান আছে বা কোনোবা যদি আছে বা আপোনাৰ কোনোবা অঙহী বঙহী যাৰ লগতে আপুনি এক্সপেৰিমেণ্ট কৰিব বিচাৰে কৰিব পাৰে আপুনি যাৰ কথা যোন যেনেকুৱা তাৰ কথা আপুনি বেছিদিন নালাগে বেছিদিন নালাগে আপুনি একৈছ দিন বেলেগৰ আগত কৈ চাওকচোন চাব চাপ'জ আপোনাৰ কাৰোবাৰ স্বভাৱ বেয়া নৈতিক চৰিত্ৰ খুব বেয়া একেবাৰে বেয়া তেওঁৰ কথা আপুনি বেলেগক ফোনত কৰিবলৈ আৰম্ভ কৰকচোন আপোনাৰ স্বামী হওক আপোনাৰ স্ত্ৰীয়ে হওক কৈ চাওকচোন আপুনি একৈছ দিন সি আপোনাৰ ভাগ্য বনি যাব গেৰেণ্টিড দেই ভাগ্য বনি যাব তাৰমানে তাৰ স্বভাৱ বেয়া তাৰ সংস্কাৰ বেয়া সি এনেকুৱাহে সি এনেকুৱাই সি তেনেকুৱাহে তাৰমানে দেখা দেখিকে আমি একো নকওঁ দেখা দেখি আমি ৱেল এণ্ড ফাইন গমেই নাপায় কিন্তু সেই যে এনাৰ্জিটো যে বনাই আছোঁ ঘৰখনতে তাৰ কথা কৈ কৈ তাইৰ কথা কওঁতে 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 কি হৈছে এনাৰ্জিটো পাই আছো নে এনাৰ্জিটোতো এনাৰ্জিয়ে এনাৰ্জী আমি খালি চকৈ দেখা নাপাওঁ এনাৰ্জীয়ে আমি কোনো যন্ত্ৰ দিও দেখা নাপাওঁ এনাৰ্জীয়ে কেৱল আমাক কি কৰে আক্ৰমণ কৰে টাচ কৰে স্পৰ্শ কৰে আৰু একো কৰিব নোৱাৰে সেইবাবে নিৰাকাৰ পৰম পিতা পৰমাত্মাৰ মহাবাক্য আশীৰ্বাদ দিয়া আৰু আশীৰ্বাদ দোৱা দোৱা দিয়া আৰু দোৱা লোৱা নিদিবা অভিশাপ তুমি যদি কাকো সলনি কৰিব নোৱাৰা তুমি অভিশাপ নিদিবা আৰু যদি সলনি কৰিব বিচাৰিছা আশীৰ্বাদ দিয়া গেৰেণ্টেড সেই ব্যক্তি এশ শতাংশ নহ'লেও সত্তৰ শতাংশ সলনি হ'বই হ'ব গতিকে যদি পৰিলত কেনেকুৱা কোনোবা ব্যক্তি আছে যাক আপুনি পৰা নাই ইমান দিনে যাক আপুনি পৰা নাই ইমান দিন বলাবলৈ তাক আপুনি কেৱল আশীৰ্বাদ দিবলৈ আৰম্ভ কৰক কোনোবা অস্থিৰ তাক কওক তুমি শান্ত আৰু স্থিৰ আশীৰ্বাদ দিয়ক আপোনাৰ আশীৰ্বাদ দিবলৈ একো নাযায় নহয় দুটা বেনিফিট হ'ব যেতিয়া তুমি শান্ত আৰু স্থিৰ বুলি আনক আশীৰ্বাদ দিব কৈছোঁ নহয় প্ৰথমতে আশীৰ্বাদটো তাক চুব আপোনাৰ অন্তৰাত্মাক চুব তাৰ পিছতহে তালৈ যাব কাৰণ আশীৰ্বাদ ইয়াৰ পৰা ওলোৱা বস্তু আত্মাৰ পৰা নিৰ্গত হোৱা বস্তু আত্মিক শব্দ আশীৰ্বাদ দে তাত বহুত বেছি হোপ আশা বহুত পবিত্ৰতা কল্যাণকাৰী ভাৱ সোমাই থাকে সেয়ে আশীৰ্বাদ আৰু কোনোবা যদি স্বভাৱ চৰিত্ৰ খুব বেয়া নৈতিক স্খলন আছে তেওঁক আপুনি আশীৰ্বাদ দিয়ক তুমি সমস্ত বিকাৰৰ পৰা মুক্ত আত্মা তুমি নিৰাকাৰ পৰম পিতা পৰমাত্মাৰ শ্ৰেষ্ঠ সন্তান তুমি পৰম পবিত্ৰ তুমি সকলো বেয়া স্বভাৱ চৰিত্ৰৰ পৰা মুক্ত ৰাতিপুৱা অমৃতবেলাই একো যি আশীৰ্বাদ দি চাওকচোন আপুনি পৰিৱৰ্তন আপুনি নিজে অনুভৱ কৰিব গতিকে আশীৰ্বাদ দিয়া আৰু আশীৰ্বাদ লোৱা আপুনি যদি দিয়ে আপোনালৈ বহুত গুণ বৃদ্ধি হৈ আপোনালৈ ঘূৰি আহিব সেইটো গেৰেণ্টিত দেই সেইটো গেৰেণ্টেড আপুনি যদি আশীৰ্বাদ দিয়ে আপোনালৈ বহুত গুণ হৈ পেলাই সি ঘূৰি আহিব আপোনাৰ ওচৰলৈকে কেতিয়াও কোনো কাৰণত যোনে আপোনাক যি নকৰক কিয় মুখৰে আপুনি বেয়া শব্দ বা বেয়া আশীৰ্বাদ নিদিব আমি কেতিয়াবা ইমান বেছি ইমান বেছি আৱেগিক হৈ যায় ইমান বেছি খঙাল হৈ যায় যে কাৰোবাক মৰিবলৈও আশীৰ্বাদ দিয়ে মৰি যোৱা হাতেনী ই মৰি যোৱাহঁতেন চব ঠিক হৈ গ'লহেঁতেন এই মৰি যোৱাহঁতেন বৰ ঠিক হৈ গ'লহেঁতেন হয়নে অভিশাপ বা আশীৰ্বাদ এবাৰ মুখৰ পৰা নিৰ্গত হোৱাৰ পিছত ঘূৰাই ল'ব নোৱাৰি ঘূৰাই ল'ব নোৱাৰি যি হৃদয়ৰ পৰা গৈছে বান্ধ যি হৃদয়ৰ পৰা টীৰ গৈছে যি হৃদয়ৰ পৰা কাঢ় গৈছে সি গৈ খুচিবই বিন্ধিবই ঘূৰি আপোনালৈ আহিবই গতিকে এতিয়া সতৰ্ক হওক যদি ক'বলগীয়া একো নাথাকে নীৰৱে থাকক আৰু যদি একেবাৰে ক'বলৈ মন নাযায় কেৱল নিজৰ লগত মগন হৈ থাকক এই পৃথিৱীত চবেই নিজৰ সংস্কাৰ লৈ আহিছে জন্মসূত্ৰে ছবিৰ এখন এখন স্ক্ৰিপ্ট লৈ আহিছে যদি কৰিবলৈ মন আছে আশীৰ্বাদ দিয়ক আৰু যদি ক'বলৈ একো মন নাই তেওঁক আপুনি মুক্ত কৰি দিয়ক হৃদয়ৰ পৰা কিন্তু ঘৃণাৰে নহয় আজিকালি সম্বন্ধবিলাকত কি হৈছে সম্বন্ধবিলাকত বহুত বেছি আজিকালি মিলাপ্ৰীতিৰ অভাৱ সাংসাৰিক মানুহৰ জীৱন আজিকালি এতিয়া বহুত বেয়া অৱস্থা কিয় হৈছে তেনেকুৱা যে আমি ভিতৰৰ পৰা আমি চব কৈ আছো কৰাত কিন্তু আমাৰ ইয়াৰ পৰা ইমান বেয়া বেয়া শক্তি নিৰ্গত হ'বলৈ আৰম্ভ কৰিছে এজনে আনজনৰ প্ৰতি কিন্তু আমি গম নাপাওঁ কি কৰি আছোঁ আমি আমি গম নাপাওঁ কিয় হৈ আছে আমাৰ দ্বাৰা এনেকুৱা এটাৰ পিছত আনটো অনৰ্গল আমি বেয়া চিন্তা কৰিবলৈ আৰম্ভ কৰিছোঁ আৰু যোনে আমাক দুখ দিয়ে তেওঁকটো আমি একেবাৰে নেৰুৱে মানে তেওঁক একে আমি অন্তিম পৰ্যায়লৈকে নেৰোঁ এনেকুৱালৈকেতো শুনো যে কোনোবাই সৰি এৰিলে মৃত্যু হৈ গ'ল কিন্তু তেতিয়াও তেওঁক ক্ষমা কৰি দিয়া নাই তেওঁ ভাবিছে এই জীৱনত আৰু তেওঁক আৰু মই ক'ত লগ পাম আৰু ক'ত লগ পাম ইয়াতে লগ পাব সুধে মোলৈ চব ইয়াতে বাহিৰ কৰিব লাগিব চবেই ইয়াতে সুধে মোলৈ বাহিৰ কৰিহে ওলাই যাব লাগিব দেই সেইবাবে আশীৰ্বাদ দিয়ক কেৱল হৃদয়ৰ পৰা আশীৰ্বাদ দিয়ক যে তোমাৰ ভাল হওক তোমাৰ কল্যাণ হওক এটাই কথাই সদায় ক'ব সকলোকে লৈ সমানভাৱে ক'ব তোমাৰ কল্যাণ হওক তোমাৰ ভাল হওক তোমাৰ কল্যাণ হওক তোমাৰ ভাল হওক কৈ চাওকচোন একৈছ দিন একৈছ দিনী আশীৰ্বাদ মুখৰ পৰা নিৰ্গত কৰি চাওকচোন স্থানকাল পাত্ৰ ভেদে কোনো সম্বন্ধ সম্পৰ্ক ভেদে সকলোৰে আপুনি কওকচোন তোমাৰ ভাল হওক তোমাৰ কল্যাণ হওক তোমাৰ ভাল হওক তোমাৰ কল্যাণ হওক মোৰ শুভকামনা শুভাৱনা তোমাৰ লগত আছে এনেই কৈ থাককচোন নিস্বাৰ্থভাৱে নিশ্চয়তভাৱে এনেই কৈ থাককচোন কাৰোপৰা একো আশা নকৰাকৈ সি আপোনাৰ জীৱনৰ বহুত পৰিৱৰ্তন আনিব পাৰে যাদুকৰী পৰিৱৰ্তন আনিব পাৰে দেই গতিকে আশীৰ্বাদ দিয়ক আৰু আশীৰ্বাদ লওক ৰাতিপুৱা শুই উঠিয়ে কোনোবাই যদি আপোনাক অভিশাপ দিছে তাকো আপুনি আশীৰ্বাদ দিয়ক প্ৰফিটটো আপোনাৰ হ'ব চিন্তা কৰিব নালাগে মই আশীৰ্বাদ দিলে তাৰ বহুত বেছি ভাল হৈ যাব নহয় আপোনাৰ প্ৰথমতে ভাল হ'ব দেই আশীৰ্বাদ দিয়াত কন যুঁচি নকৰিব আপুনি ভাবক কওক মোৰ জীৱনত দিবলৈ মই কাৰোবাক যদি মই একোৱেই দিব নোৱাৰোঁ কেৱল মই আশীৰ্বাদ দিব পাৰোঁ সেইটোৱে এতিয়া আজিৰ যুগত আজিৰ যুগত সেয়াই এতিয়া প্ৰয়োজনীয় আহি পৰিছে ৰাতিপুৱা শুই উঠি অমৃতবিলা ব্ৰহ্ম মুহূৰ্ত সকলোকে আশীৰ্বাদ দিয়ক সৰ্বপ্ৰথমে নিজক আশীৰ্বাদ দিয়ক মই পৰম পবিত্ৰ আত্মা মই যেনেকুৱাই মই বহুত ভাল মই ঈশ্বৰৰ সন্তান মই সকলোকে শুভকামনা শুভকামনা দিওঁ সকলোৰে ভাল হওক সকলোৰে কল্যাণ হওক বাছ দেই গতিকে এই আশীৰ্বাদ দিয়া আৰু লোৱাৰ এই লেনদেনটো আপুনি নতুনকৈ আৰম্ভ কৰি চাওক গেৰেণ্টেড আপোনাৰ জীৱন পৰিৱৰ্তন হ'বই হ'ব